অকণমানটো বেছি গুড মৰ্ণিং গাইজ সকলো ভালনে মোৰো ভালে আজি আকৌ নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আশা কৰিছোঁ ভিডিঅ'টি চাই ভাল পাব আৰু শেষলৈকে চাব দেই প্ৰায় এতিয়া চক 11টা বাজিলেই 11টা বজাত ওলাই মেলি ৰেডি হৈ থাকিব কৈছিলে লগৰজনীয়েহে ওলাই ৰেডি হৈ আছোঁ ক'ৰবাত বোলে ফুৰাবলৈ নিয়ে ক'ত নিয়ে নাজানো পিছত গম পাই তাই আহিলে গম পাম আৰু ক'ত নিয়ে ভিডিঅ'টো এডিট কৰি থাম্বনেইলত লগাম তাৰপিছত গম পাবই আৰু আপোনালোকেও মই কিন্তু ভিডিঅ'টো কৰোঁতে গম নাপাওঁ দেই মানে ক'ত নিব বস্তু লগ ধৰিছে আৰু গৰম বন্ধ বোলে আৰু 3দিন আছে খুলিবলৈ বোলে ফুৰি আহোঁগৈ তেনেহ'লে বোলো সময় সুবিধা চাই আৰু ওলালোঁ তাৰপিছতহে আৰু ভিডিঅ'টো আগলৈ চাব স্কিপ নকৰাকৈ কেনেকুৱা পায় তাৰপৰা নতুনকৈ চোৱা হ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তাৰপিছত এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবলৈ পাব আৰু আগবাঢ়ি যোৱাটো মানে কি সহায় হয় আৰু আমাৰ সৰু সুৰা ভ্লগাৰবিলাকৰ দেই এয়া লগৰ কেইজনী দেখিছে গাড়ীত ময়ো বহি ল'লোঁ তাৰপিছত এই যাত্ৰা আৰম্ভ কৰিলোঁ ক'ত নিয়ে আৰু সিহঁতিহে জানে আৰু দেই এইফালে হৈছে মিতালী সোধ পোছ কৰি গম পালোঁ আইসকলে হেনো ডিগবৈ ফালেহে যায় বোলে আগৰ ভিডিঅ' কেইটিত আপোনালোকক মিউজিয়াম দেখুৱাব নোৱাৰিলোঁ আজি আপোনালোকক মই ডিগবৈৰ মিউজিয়াম দেখুৱাইহে এৰিম দেই চাই থাকক ভিডিঅ'টো আগলৈ এয়া মিউজিয়ামলৈ বুলি সোমাইছোঁ এইফালে মিউজিয়ামত প্ৰৱেশ কৰিলোঁ এয়া চাওক ধুনীয়া ফুল সন্মুখতে ফুলনি বাৰী চাই চাই ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ সেয়েহে আৰু কৰি দিলোঁ তাৰপিছত এই আমাৰ পল্টনবিলাক পোৱালি ছোৱালী লগা গোটেইখনকে দেখুৱাব লৈ আহিলে গৰম বন্ধৰ ছিজন যিহে নেকি কিন্তু আমাৰ গুণগুণহঁতক নিব নোৱাৰিলোঁ কাৰণ গুণগুণহঁত মানে আগতে দেখিছে সেয়েহে আৰু তাৰপিছত এয়া এনেকৈ সোমাই আহিলোঁ টিক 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 টিককৈ গোটেইখিনি এইফালে চাওক ডিগবৈ চেনিটেৰী মিউজিয়াম 1901 2001 তাৰপিছত এইফালে চাওক সুন্দৰ পৰিৱেশ অকণমান দেখুৱাই দিছোঁ আপোনালোকো চাওক এইফালে চাওক আলকেটা ইমানেই ৰ'দ মানে গলি গৈছেগৈ আলকেটা আৰু এইফালে মিউজিয়ামৰ ভিতৰত পিছত দেখুৱাম বাৰু চাই থাকক তাৰপিছত এতিয়া বাহিৰত কি আছে সেইখিনি দেখুৱাম বুলি ভাবিছোঁ চাই থাকক আগলৈ লগতে ময়ো চাওঁ এইফালে চাওক ব্ৰিটিছৰ দিনৰ দুখন স্কুটাৰ তাৰপিছত এইটো কি বস্তু নাজানো দেই কোনোবাই জানে যদি কমেণ্ট কৰি জনাব তাৰপিছত এইখনো কি হয় জানো জনাব নিশ্চয় তাৰপিছত আন এফালে চাওঁ ৰ'ব দেই তাৰপিছত এই খাটটো দেখিছে ব্ৰিটিছে প্ৰথম মানে তেল ইয়াতে পাইছিলে মানে এইডোখৰ ঠাইতে পাইছিলে তাৰপৰা খাটটো বহুৱাই এনেকৈ তেল উৎপন্ন কৰিছিলে আৰু ইয়াৰ পৰাই মানে প্ৰথম ফাৰ্ষ্ট এইটোৱে হৈছে তেল খাট এতিয়া আন এফালে চাওঁ বলক হোৱা দেখিছে ব্ৰিটিছৰ দিনৰ ট্ৰেইন এখন এতিয়াও ধুনীয়াকৈ মানে সংৰক্ষিত কৰি থোৱা হৈছে মিউজিয়ামত এয়া চাওক আগফালৰ পৰা দেখুৱাইছোঁ অলপ কেনেধৰণৰ তাৰপিছত এইফালে চাওক এয়া দেখিছে পেট্ৰল পাম্প তেল গাড়ীত মানে ভৰোৱা ডেমো দেখুৱাইছে এখন ব্ৰিটিছৰ দিনৰ টেক্সি দেখিছে টেক্সি গাড়ী কাৰ যি ক'ব পাৰে আৰু এয়া দেখুৱাইছোঁ মই অলপ চলপ ভিডিঅ' কৰি দিছোঁ কাৰখন তাৰপিছত এয়া দেখিছে ধুনীয়াকৈ সংৰক্ষিত কৰি থোৱা হৈছে মিউজিয়ামত এয়া কালাৰ চালাৰ ধুনীয়াকৈ কৰি থোৱা হৈছে ভিতৰখিনিও চাফ চিকুণ পৰিপাতি কৰি থৈছে এয়া আজিৰ দিনতো মানে ধুনীয়া হৈ আছে আৰু তেতিয়া দিনৰ কাৰ এয়া মেম চাহাব নিশ্চয় চাহাবে কিবা এটি কৈছে মেম আকৌ অইন এফালে কি আছে চাওঁ বলক আমাৰ এয়া মানুহবিলাক যেনি তেনি যিটিখন চাই ফুৰিছে ময়ো সেই ভিডিঅ' কৰাৰ লাগি গ'লোঁ এইফালে চাওক এইফালৰ পৰা আহিলে ধুনীয়াকৈ এইটো দেখিছে ৱাছৰুম মুখ হাত ধুব পাৰিব পেচাব কৰিব পাৰিব লেট্ৰিন কৰিব পাৰিব চব কৰিব পাৰিব অকণমানটো বেছি বাই ল'ব সেয়া আৰু বাহিৰৰ চোৱা মিউজিয়াম চাই হৈ গ'ল এতিয়া ভাবিছোঁ ভিতৰখন চাওঁগৈ বুলি বলক তেনেহ'লে আপোনালোককো দেখুৱাই দিওঁ ভিতৰত কি কি আছে এইফালে আমাৰ মোদীজী ধুনীয়াকৈ পোষ্ট দি আছে সবকা সাথ সবকা বিকাশ শ্ৰীৰাম নায়ক এইফালে চাওক ফটো তোলা নিষিদ্ধ ধুনীয়া ফুল এজোপা দেই তাৰপিছত এইফালে পোষ্টাৰখনত অনুগ্ৰহ কৰি জোতা খুলি প্ৰৱেশ কৰিব সেয়েহে জোতাযোৰ খুলি লওঁ বুলি ভাবিছোঁ চৰি চেণ্ডেল
চেনেল খুলি ল'লোঁ। তাৰপাছত ইয়াত এণ্ট্ৰি কৰিব লাগিব, যিহে নেকি আজিকালি পইচা পাতি নলয়, বহুতে ভাল হ'ল। সেইবাবে আমি চহী এটা কৰিলোঁ, আই কাৰ্ডখন দেখুৱালোঁ। তাৰপাছত এয়া বেক চাইড ধুনীয়াকৈ ইয়াত মানে লক কৰি থৈ যাব পাৰিব। এয়া ভিতৰলৈ সোমাই আহিলোঁ। এয়া এনেধৰণৰ ভিডিঅ'খিনি বৰ ভালকৈ নকৰিলোঁ দেই, মনে মনে চুৰ কৰিলোঁ। বাই চান্স এই ভিডিঅ'টোৰ যোগেদি মোৰ ৰিক্সো হ'ব পাৰে, সেইবাবে আৰু অকণমান চেলেক চেলুককৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এয়া চাওক এনেধৰণৰ ভিতৰখিনি। এইফালে চাওক ইঞ্জিন ড্ৰাইভ, এইটো মানে গ্ৰাছ কাটা মানে ঘাঁহ কটা মেচিন, সেই ব্ৰিটিছৰ দিনৰে ঘাঁহ কটা মেচিন এইফালে এইটো। তাৰপিছত এইটোও ঘাঁহ কটা মেচিন। তাৰপিছত এতিয়া আহিলোঁ এইটো মেচিনটো দেখিছে, এইটো মানে বেটেৰী চাৰ্জ কৰিব পৰা মেচিন হেনো, তেনেকৈ লিখা আছে পোষ্টাৰখনত। তাৰপিছত এতিয়া আহিলোঁ বেলেগ ফালে, এইফালে এইবিলাক দেখিছে মেচিনবিলাক। এয়া ব্ৰিটিছৰ দিনৰ হেলমেট, কি ধুনীয়াকৈ সজাই পৰা সংৰক্ষিত কৰি থোৱা হৈছে। তাৰপিছত এইফালে দেখিছে টাইপ মেচিন। সেয়া আৰু ইমানখিনিয়ে দেখুৱাব পাৰিলোঁ আপোনালোক। মিউজিয়ামৰ পৰা ওলাই আহি ফাইনেলি আমি আহি পালোঁহি ডিগবৈৰ পৰা পোনে পোনে আহি দিলোঁ এইফালে পাটকা ৰিজত। এয়া সোমাই আহিছোঁ। এইফালে চব ধুনীয়া এখন খেলপথাৰ ক'ব লাগিব আৰু ল'ৰা ছোৱালীবিলাকৰ। এয়া পাৰ্ক নিচিনা দেখিছে, খালি বাৰিষা দিন যে এয়া অলপ চলপ পানী দেখিছে, ধুনীয়া ধুনীয়া ফুল গছ এয়া দেখিছে। এইফালে কি আছে চাওঁ আহক। ৱাও ধুনীয়া এটি এয়া দেখিছে চুইমিং পুল। চুইমিং পুলটো দেখুৱাবহে পাৰিলোঁ, সাঁতুৰি দেখুৱাব নোৱাৰিলোঁ দেই, কাৰণ 200 টকা লাগে প্ৰত্যেকটো ব্যক্তিকে। মিউজিয়াম চাই পাৰ্ক চাই ভোক লাগিল, সেইবাবে এতিয়া ভাবিছোঁ পেট পূজা দি লওঁ। এয়া গোটেইখনে মুখ মেলি চাই বহি আছে, কেতিয়া ভাত দিব কেতিয়া ভাত দিব। এই ভাত দিলেহি প্লেইন ভাত, চিকেন কাৰী, তাৰপিছত ডাল আহি আছে লাহে লাহে, চালাড তালাড সেয়া খাই বৈ ওলাই আহিলোঁ। পাৰ্কখনো অকণমান বোলো আপোনালোকক ইফালে সিফালে দেখুৱাওঁ। এয়া চিলড্ৰেন পাৰ্কখন, এয়া চব মানে খাই বৈ উঠি আকৌ বাচ্চাসকলে অকণমান খেলোঁ বুলি ক'লে। এয়া দেখিছে এনেধৰণৰ ডাইনাছৰ গঁড়, তাৰপিছত আৰু কি চাম আৰু আপোনাৰ ধুনীয়া ঝুলনি এখন দেখাম ব'ল, লগতে ঝুলিও দেখুৱাম। এইখন চাওক ঝুলনি, ভাবিছোঁ মানে কোনোবাই দেখে নেকি বুলি মনে মনে অকণমান ঝুলি দিলোঁ। আৰু মনটো আৰু বয়স হ'লেনো কি হ'ব হয়তো, মনে আৰু মন যায় অলপ। ডাঙৰবোৰক দিয়ে নিদিয়ে আকৌ। দুইজনী অকণ অকণ একো নহয়তো। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল পালে প্লিজ ধুনীয়া চাই কমেণ্ট এটি কৰিব, তাৰপিছত লাইক এটি কৰিব, তাৰপিছত প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।